আপুনি চাই আছে লাইভ এডিট। গামোচাক ইউনিফৰ্মত অন্তৰ্ভুক্ত কৰিছে এখন বিদ্যালয়ে। বিশ্বনাথ চাৰিআলি উত্তৰ অসম অৰুণাচল সীমান্তৰ শ্ৰীমন্ত শংকৰগুৰু জাতীয় বিদ্যালয়ে 2011 চনৰ পৰাই বিদ্যালয়ৰ ইউনিফৰ্মত অন্তৰ্ভুক্ত কৰিছে গামোচাক। ছাত্ৰ ছাত্ৰী আৰু শিক্ষকে ডিঙিত সগৌৰৱে বিদ্যালয়লৈ আহোঁতে লৈ আহে গামোচা। নেপালী, বড়ো, কাৰ্বি, আদিবাসী আদি বিভিন্ন জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীসকলে ডিঙিত গামোচা লৈ আহি গৌৰৱ অনুভৱ কৰে। অসমীয়া মাধ্যমৰ বেচৰকাৰী এই বিদ্যালয়খন হৈ পৰিছে আদৰ্শ। আৰু এই বিদ্যালয়খনত উপস্থিত আছে আমাৰ ছিনিয়ৰ ব্যুৰ' চিফ হেমন্ত শইকীয়া। আমি হেমন্তৰ ওচৰলৈ গৈছোঁ। হয়, এখন ব্যতিক্ৰমী বিদ্যালয় দেখুৱাবৰ বাবে আমি আহি উপস্থিত হৈছোঁ বিশ্বনাথৰ উত্তৰৰ অসম অৰুণাচল প্ৰদেশ সীমান্তৰ তিনিখুঁটিত। এয়া প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে ডিঙিত একোখনকৈ গামোচা ওলমাই লৈছে। প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে নহয়, এই বিদ্যালয়ৰ প্ৰতিজন শিক্ষকেও অসমীয়াৰ যি স্বাভিমান গামোচা তেওঁলোকে এইদৰেই তেওঁলোকে ডিঙিতে ওলোমাই বিদ্যালয়লৈ আহে। আৰু এই বিদ্যালয়খন হৈছে শ্ৰীমন্ত শংকৰগুৰু জাতীয় বিদ্যালয়। কোনো আমি অসমৰ কোনো বিদ্যালয়ত দেখা নাই যে এইদৰে ছাত্ৰ ছাত্ৰীয়ে ডিঙিত গামোচা লৈ আহে। কেতিয়াৰ পৰা এই ব্যৱস্থা আপোনালোকে কৰিছে? আমি 2011 চনত ইয়াত আমি 6ৰ পৰা 10লৈকে বিদ্যালয় স্থাপন কৰিছোঁ। তাৰপিছত আমি এই স্থাপনৰ দিনাখনৰ পৰাই আমি ইয়াত গামোচা প্ৰৱৰ্তন কৰিছোঁ। কাৰণ আমি দেখিলোঁ যে বিদ্যালয়খনৰ যিহেতু জাতীয় শব্দটো আছে, জাতীয় বিদ্যালয় বুলি ক'লে অসমৰ জাতিৰ কথা বুজায়। গতিকে ভাবি ল'লোঁ যে মানে ইংৰাজী মিডিয়ামৰ স্কুলবিলাকত আমি দেখোঁ যে টাই পৰিধান কৰি আহে, গতিকে আমাৰ অসমৰ যিটো জাতীয় স্কুল, জাতীয় বিদ্যালয়, জাতীয় বিদ্যালয় কোৱাৰ লগে লগে মনত এনেকুৱা আহিল যে গামোচা এখন দিলে ভাল হ'ব। কাৰণ গামোচা অসমৰ স্বাভিমান, অসমৰ জাতীয় প্ৰতীক। আমি গামোচা এখন লৈ যদি আমি বিদ্যালয়লৈ আহোঁ তেতিয়া অসমখনৰ প্ৰতি ভাল পোৱা, অসমখনৰ প্ৰতি যিটো মৰম চেনেহ গামোচাৰ দ্বাৰা আমি মানে প্ৰকাশ কৰিব পাৰিম, বা ছাত্ৰ ছাত্ৰীসকলক অসমৰ যে স্বাভিমান কি বস্তু সেইখিনি সদায় আমি তেওঁলোকক শিক্ষা দিব পাৰিম, সেই হিচাপে আমি মানে গামোচাটো প্ৰৱৰ্তন কৰিছোঁ। প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে সদায় গামোচা লয়? হয়, প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে সদায় গামোচা পিন্ধি আহিব লাগিব। গামোচা পিন্ধি তেওঁলোকে নাহেই, গামোচা নিপিন্ধিলে তেওঁলোক নাহে বিদ্যালয়লৈ, স্কুললৈ নাহে। শিক্ষাগুৰুসকলেও? শিক্ষাগুৰুসকলেও গামোচা পিন্ধি আহিম আমি সদায়। কেতিয়াবা কেতিয়াবা যদি পাহৰি যাওঁ তেতিয়া ঘৰত গৈ হ'লেও গামোচা পিন্ধি আহোঁ। বেয়া লাগে, ভাল নালাগে, চবেই গামোচা পিন্ধি থাকিলে, আমিও গামোচা পিন্ধি থাকিবলৈ ভাল লাগে। এই ছাত্ৰ ছাত্ৰীসকলে কেতিয়াবা আপত্তি কৰে নেকি? ধৰক বিভিন্ন জাতি জনগোষ্ঠীৰ ইয়াত ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে আপত্তি কৰে নেকি গামোচা? নাই নাই, কেতিয়াও কোনেও আপত্তি কৰা নাই, আজিলৈকে তেওঁলোকে ভাল পাই আছে। কাৰণ গামোচাখিনি ডিঙিত ওলোমোৱাৰ বাহিৰেও বিভিন্ন কামত আমি ব্যৱহাৰ কৰিব পাৰোঁ, সেইকাৰণে হয়তো অসমৰ এখন স্বাভিমান হিচাপে গামোচাখন ব্যৱহাৰ কৰিছে। কাৰণ অকল ডিঙিত ওলোমোৱা নহয়, গামোচাৰ দ্বাৰা আমাৰ জাতীয় চেতনাটো প্ৰকাশ কৰাৰ লগে লগে আমি বিভিন্ন কামত সেইটো ইউজ কৰিব পাৰোঁ, সেইকাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন কামত সেইটো ইউজ কৰিব পাৰে। মই ছাত্ৰ ছাত্ৰীও আছে, তেওঁলোকৰ পৰা আমি জানিব বিচাৰিম যে তোমালোকে সদায় গামোচা ডিঙিত লৈ আহা, কেনেকুৱা লাগে যেতিয়া তোমালোকে গামোচাখন লৈ তোমালোকে বিদ্যালয় আহা? কিন্তু কোনো অসমৰ কোনো বিদ্যালয়তে কিন্তু গামোচা লৈ নাহে, তোমালোক কিন্তু ব্যতিক্ৰম। ভাল লাগে, বহুত ভাল লাগে। তোমালোকৰ বিদ্যালয়তে কেৱল গামোচা লয়, অসমৰ ক'তো নলয়, তোমালোকক এক লৈ তোমালোকে গৌৰৱ কৰা? অঁ, ভাল লাগে, ভাল লাগে। মই আৰু ছাত্ৰসকল আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম যে কেনেকুৱা লাগে যে গামোচাখন লৈ পেলাই যেতিয়া তোমালোকে বিদ্যালয় আহা? ভাল লাগে। কি ক'বা? ভাল লাগে, ভাল লাগে। সদায় তোমালোকে গামোচা লৈ আহা? হয়, এদিনো ক্ষতি নহয়? নহয়। সেয়া আপোনালোকে দেখুৱাইছোঁ যে এয়া হৈছে বিশ্বনাথৰ যি উত্তৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী যে তিনিখুঁটি অঞ্চলে, তিনিখুঁটি অঞ্চলৰ এখন বিদ্যালয় আপোনালোকক দেখুৱাইছোঁ, অসমৰ ভিতৰতে এখন ব্যতিক্ৰমী বিদ্যালয় য'ত অসমীয়াৰ স্বাভিমান গামোচাক এইদৰে তেওঁলোকে ডিঙিত লৈ আহে। আৰু দেখিছে বিদ্যালয়খনৰ যি আচলতে যি বিল্ডিঙৰ অৱস্থা শোচনীয়, তথাপি ইয়াৰ মাজতে তেওঁলোকে জ্ঞানৰ পোহৰ বিলাই আছে ছাত্ৰ ছাত্ৰীসকলক, অসমীয়াৰ যি স্বাভিমান, অসমীয়া ভাষা সংস্কৃতি তেওঁলোকে শিক্ষা প্ৰদান কৰি আহিছে। যে আপোনালোকৰ দেখা গৈছে আপোনালোকে এই উৰুষা পজাৰ তলতে থাকি আপোনালোকে এই অঞ্চলৰ উন্নতিৰ কাৰণে, আপোনালোকে শিক্ষা প্ৰদান কৰিবৰ কাৰণে আপোনালোকে কাম কৰি আহিছে, চৰকাৰৰ তৰফৰ পৰা কিবা সা সুবিধা পোৱা নাই নেকি?
চৰকাৰ তৰফৰ পৰা তেনেকুৱা সা সুবিধা পোৱা নাই। আমি নিজাববীয়াকৈ এইখিনি আজিলৈকে ইমানখিনি কৰিব পাৰিছোঁ আৰু ভৱিষ্যতলৈও আগুৱাই যাম বুলি আশা ৰাখিছোঁ। কিন্তু চৰকাৰে ধৰক কিবা অনুদান দিলে আমি আৰু সুবিধাজনকভাৱে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিব পাৰিলোঁ। কিমান ছাত্ৰ ছাত্ৰী আছে আপোনালোকৰ? আমাৰ ইয়াত 250 আছে। ৰিজাল্ট কেনেকুৱা হয়? ৰিজাল্ট আমাৰ 2014 চন ফাৰ্ষ্ট বেটছ, আমাৰ প্ৰথম বেটছৰ পৰা ইয়াত তেতিয়া ফাৰ্ষ্ট ডিভিজনে নাছিল। আমাৰ ইয়াৰ পৰা ৰেয়াৰলি এজন দুজনে ফাৰ্ষ্ট ডিভিজন ওলায় যেতিয়া মেট্ৰিকত হয়। আমাৰ যেতিয়া ইয়াত বিদ্যালয়খন ষ্টাৰ্ট কৰি আমি যেতিয়া বেলেগ ধৰণে বিশেষভাৱে গুৰুত্ব সহকাৰে আমি পঢ়াবলৈ ল'লোঁ তেতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰা 6জন, 7জন, 8জন, 10জন এনেকৈ ফাৰ্ষ্ট ডিভিজন ওলাবলৈ ধৰিলে। এতিয়া ফাৰ্ষ্ট ডিভিজন পোৱা হেমন্ত শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ।